A Thing of Beauty by John Keats. A thing of beauty is a joy forever. Its loveliness increases. It will never pass into nothingness, but will keep a bower quiet for us, and a sleep full of sweet dreams and health and quiet breathing. Therefore, on every morrow, are we wreathing a flowery band to bind us to the earth, spite of despondence, of the inhuman dearth of noble natures, of the gloomy days, of all the unhealthy and over-darkened ways made for our searching. Yes, in spite of all, some shape of beauty moves away the pall from our dark spirits. Such the sun, the moon, trees old and young, sprouting a shady boon for simple sheep, and such are daffodils with the green world they live in, and clear rills that for themselves a cooling covert make against the hot season. The mid-forest brake, rich with the sprinkling of fair musk-rose blooms, and such too is the grandeur of the dooms we have imagined for our mighty dead. All lovely tales that we have heard or read, an endless fountain of immortal drink pouring unto us from the heaven's brink. A Thing of Beauty, জন কিটছৰ এক অমৰ সৃষ্টি। এই কবিতাটো এণ্ডিমিয়ন আ পোয়েটিক ৰোমেন্স নামৰ কবিতাটোৰ পৰা লোৱা হৈছে। গ্ৰীক উপকথাৰ ওপৰত আধাৰিত এই কাহিনীটো এণ্ডিমিয়ন নামৰ এজন ভেড়াৰখীয়াৰ, যি নিজৰ প্ৰেমিকা ডায়েনাৰ সন্ধানত আহি পৃথিৱীৰ সুন্দৰী এগৰাকীৰ প্ৰেমত পৰে, আৰু পিছত সেই সুন্দৰীগৰাকীয়ে যে ডায়েনা সেইটো প্ৰতিপন্ন হয়। এই কবিতাটোত জন কিটছে কৈছে কিদৰে সৌন্দৰ্য কেতিয়াও ম্লান নপৰে, বৰঞ্চ সময়ৰ লগত ইয়াৰ বিকাশহে হয়। যিকোনো ৰূপতে সৌন্দৰ্য মহৌষধৰ কাম কৰে আৰু দুখতো সুখ বিলায়। A thing of beauty is a joy forever. Its loveliness increases. It will never pass into nothingness. কবিয়ে কৈছে যে যিকোনো ধুনীয়া বস্তুৱে আমাক আনন্দ দিয়ে। এটা ধুনীয়া গানেই হওক বা এজন বা এজনী ধুনীয়া মানুহেই হওক, নহ'লে বা প্ৰকৃতিৰ ধুনীয়া সম্পদেই হওক, প্ৰত্যেকে আমাক আনন্দ দিয়ে আৰু তাৰ কমনীয়তাই সদায় বাঢ়িহে গৈ থাকে আৰু কেতিয়াও শূন্য হৈ নাযায়। But will keep a bower quiet for us, and a sleep full of sweet dreams and health and quiet breathing. A thing of beauty সদায় আমাৰ লগত থাকে, সৌন্দৰ্য সদায় আমাৰ লগত বিৰাজমান আৰু এটা বাৱাৰ বনাই থাকে। বাৱাৰ meaning pleasant shady place under a tree, গছৰ ছাঁ, যিদৰে গ্ৰীষ্মৰ এক শুকান দিনত গছৰ ছাঁয়ে আমাক জীপাল কৰি উঠে, ঠিক সেইদৰে A thing of beautyয়ে আমাক সকাহ দিয়ে, আমাক প্ৰাণ দিয়ে, শান্তিৰে এঘুমতি মাৰি সপোনৰ ৰাজ্যত আমাক নিবলৈ সক্ষম হয় আৰু আমাৰ বাবে সুস্বাস্থ্য আৰু কিছু শান্তিৰ নিশ্বাস আনে। Therefore, on every morrow are we reading a flowery band to bind us to the earth. কবিয়ে কৈছে যে আমি ধুনীয়া ধুনীয়া ফুলবিলাক চাবলৈ খুব ভাল পাওঁ। ৰাতিপুৱা যেতিয়া পূজা কৰিবলৈ যাওঁ, আমি সেই ধুনীয়া ফুলবোৰে গোটাই লৈ যাওঁ ভগৱানক অৰ্পণ কৰিবলৈ। সেই ধুনীয়া ফুলেদিয়ে আমি মালা গাঁঠো, a flowery band. প্ৰকৃতিৰ লগত যেন এয়া আমাৰ এক অটুট বন্ধন, আৰু সেইবাবে আমি প্ৰত্যেক ৰাতিপুৱাই ৰিডিং অৰ্থাৎ মেকিং ধুনীয়া ফুলৰ মালা বনাওঁ। A thing of beauty ইয়াত ধুনীয়া ফুলবোৰক কৈছে, যিয়ে নেকি আমাক সদায় বহুত আনন্দ দিয়ে, সুখ দিয়ে। A flowery band to bind us to the earth, spite of despondence of the inhuman dirt. পৃথিৱীখন যদিও বহুত দুখ কষ্টৰে আৱৰা, নিৰাশাৰে ভৰা, despondence মানে sad,
হতাশগ্ৰস্ত। যদিও মানৱীয়তাৰ অভাৱ, ইনহিউমেন ডাৰ্ট, তথাপি আমি সুন্দৰক পূজা কৰোঁ আৰু চেষ্টা কৰোঁ ফুলৰ মালা গাঁঠি প্ৰকৃতিৰ লগত মিলি যাবলৈ, যাতে আমাক সদায় অলপ হ'লেও সুখ বিলাব পাৰে। Spite of despondence of the inhuman dirt, of noble natures of the gloomy days, of all the unhealthy and overdarkened ways. কবিয়ে কৈছে, যদিও চাৰিওফালে আছে কেৱল দুখ, নিৰাশা, কোনোবা হয়তো অসুস্থ, কোনোবা হয়তো বহুত কষ্টত, তথাপিও কবিয়ে কৈছে, made for a searching, yes, in spite of all, some shape of beauty moves away the pall. যে যদিও চাৰিওফালে অন্ধকাৰ, তথাপি আমাক ক'বাত নহয় ক'বাত আ থিং অফ বিউটিয়ে আমাক জীয়াই থাকিবলৈ আশা দিয়ে আৰু দুখৰ সেই আন্ধাৰ ডাৱৰবোৰ যেন গুচাবলৈ সক্ষম হয়। মুভছ আৱে দ্য পল, ইয়াত পল মানে হৈছে কলা ডাৱৰ। দুখৰ মাজতো যেন আমাৰ মুখত এটা হাঁহি বিনিঙায়। Some shape of beauty moves away the pall from a dark spirits. আমাৰ ভিতৰৰ সেই মৰি যোৱা আত্মাক যেন আকৌ প্ৰাণ দিয়ে এই থিং অফ বিউটিয়ে। আমাক হাঁহিবলৈ প্ৰেৰণা দিয়ে। Such the sun, the moon, trees old and young, sprouting a shady boon. এই লাইন কেইটাত কবিয়ে কৈছে যে থিং অফ বিউটি সকলোৰে বাবে বেলেগ বেলেগ হ'ব পাৰে। কোনোবা মানুহ বা প্ৰকৃতিৰ কিবা স্বৰূপ বা আমি যিটো বস্তু চবতকৈ বেছি ভাল পাওঁ সেইটো হ'ব পাৰে। ইয়াত কবিয়ে কিছু কমন থিং অফ বিউটিৰ কথা কৈছে, লিখিছে, যি আমাৰ চাৰিওফালে আছে, যেনে গছ গছনি, সৰু বা ডাঙৰ, স্প্ৰাউটিং আ শ্বেডি বুন, যি নেকি আমাক ছাঁ দিয়ে, যিটো নেকি আমি সকলোৱে উপভোগ কৰিব পাৰোঁ। গ্ৰীষ্মৰ দিনত সেই ছাঁ যেন আমাৰ বাবে এটা বুন, অৰ্থাৎ ব্লেছিং, আশীৰ্বাদ। For simple sheep and such are daffodils. কবিয়ে কৈছে অকল মানুহৰ বাবে নহয়, জন্তুৰ বাবেও যেন আশীৰ্বাদ স্বৰূপ এই থিং অফ বিউটি। সাধাৰণ ভেড়া এটাৰ বাবেও এইখিনিয়ে জিৰণিৰ ঠাই। And such are daffodils. Daffodils এবিধ বহুত ধুনীয়া ফুল। With a green world they live in and clear rills. Green world ইয়াত signify কৰে সেউজহনা প্ৰকৃতিক। Clear rills হৈছে সৰু সৰু নদী, যাৰ চাৰিওফালে আমি পাওঁ ধুনীয়া ধুনীয়া গছ বন, ফুলৰে আৱৰা এখন ধুনীয়া পৃথিৱী। That for themselves a cooling covert make, gainst the hot season the mid forest break. নেচাৰে নিজৰ বাবে ইমান ধুনীয়াকৈ সজাই তোলে পৃথিৱীখন। ডেফোডিলছ, ক্লিয়াৰ ৰিলছ, এই সকলোবোৰে ধুনীয়া এটা পৰিৱেশ গঢ়ি উঠে। That for themselves a cooling covert make. কাভাৰ্ড হৈছে গোপন জোপোহাৰে আৱৰা এটা ঠাই, চাৰিওফালে ফুল গছ নদ নদীৰে আৱৰা এখন সুন্দৰ পৃথিৱী, য'ত অকল মানুহৰ বাবেই নহয় সকলো জীৱ জন্তুৰ বাবেও যেন নিজৰ নিজৰ স্থান আছে, য'ত অলপ সময়ৰ বাবে জিৰাই সকলোৱে শান্তিৰ নিশ্বাস এৰে। কবিয়ে এই কবিতাটোত প্ৰকৃতিক, নেচাৰক ব্লেছিং বুলি কৈছে, আশীৰ্বাদ বুলি কৈছে, আ বিউটিফুল থিং অফ বিউটি। Rich with a sprinkling of fair Mark's rose blooms, and such too is the grandeur of the tombs we have imagined for the mighty dead. All lovely tales that we have heard or read, an endless fountain of immortal drink, pouring onto us from the heavens' brink. কবিয়ে কৈছে এই ধুনীয়া ধুনীয়া স্প্ৰিংকলিং অফ ফেয়াৰ মাৰ্কছ ৰ'জ এবিধ ধুনীয়া ফুল, যাৰ সুগন্ধ বহুত ধুনীয়া। স্প্ৰিংকলিং অৰ্থাৎ চাৰিওফালে সিঁচৰতি হোৱা, এয়া যেন প্ৰকৃতিৰ এক আশীৰ্বাদ আমাৰ বাবে। নেচাৰ্ছ ব্লেছিং ফৰ আছ। তাৰপিছত কবিয়ে ক'বলৈ কৈছে আমি শুনা বা পঢ়া ডাঙৰ ডাঙৰ হিৰোসকলৰ কাহিনীবোৰৰ কথা। সেইবোৰো যেন এক ধৰণৰ থিং অফ বিউটি, কাৰণ এই কাহিনীবোৰে আমাক উৎসাহিত কৰে নিজেও কিবা ডাঙৰ ভাল কাম কৰিবলৈ। কোনোবা হিৰোৰ কাহিনী শুনি আমিও উৎসাহিত হওঁ, আৰু এই সকলোবোৰৰো বহুত গ্ৰেণ্ডিয়ৰ, কাৰ সমান? আ থিং অফ বিউটিৰ সমান। All lovely tales that we have heard or read, an endless fountain of immortal drink, pouring onto us from the heavens brink. মানে এই সকলোবোৰ ধুনীয়া বস্তু হিৰোসকলৰ কাহিনীৰ লগত আমাৰ বাবে যেন আশীৰ্বাদ, যি নিগৰিছে ডাইৰেক্টলি ফ্ৰম দ্য ফাউণ্টেইন উইচ ইজ ইমৰ্টেল। ইমৰ্টেল হৈছে চিৰজীৱী, অমৰ, যি কেতিয়াও শেষ নহয়, কেতিয়াও যাৰ অন্ত নহয়। আৰু এই ফাউণ্টেইন ফুৱৰাটো ক'ৰ পৰা আহিছে? ডাইৰেক্ট হেভেনৰ পৰা আহিছে, স্বৰ্গৰ পৰা।
এই গোটেই থিং অফ বিউটি যিবোৰ আমি পঢ়িছোঁ বা দেখিছোঁ সকলোবোৰ ডাইৰেক্ট হেভেনৰ পৰা আহিছে। দে আৰ ডাইৰেক্ট ব্লেছিং টু আছ ফ্ৰম দ্য কৰ্নাৰ অফ হেভেন। ব্ৰিংক মানে হৈছে কৰ্নাৰ, চুক বা কোণ। এইখিনিয়ে কবিয়ে এই কবিতাটোৰ দ্বাৰা আমাক ক'ব খুজিছে। থুলমূলকৈ ক'বলৈ হ'লে কবিয়ে এই কবিতাটোত আমাক কৈছে যিকোনো থিং অফ বিউটি সদায় আৰু ধুনীয়াহে হৈ গৈ থাকে। আমি কেতিয়াও আমনি নাপাওঁ, কেতিয়াও আমি ব'ৰ হৈ নাযাওঁ ইয়াৰ পৰা। ইট উইল নেভাৰ পাছ ইনটু নাথিংনেছ। আ থিং অফ বিউটি ইজ এ জয় ফৰ এভাৰ। ইয়াত কবিয়ে এক্সাম্পল দিছে ছান, মুন, ট্ৰিজ, স্মল ৰিলছ অৰ ৰিভাৰ্ছ, গছ গছনিয়ে দিয়া ছাঁ, যি অকল মানুহৰ বাবেই নহয় জন্তুৰ বাবেও আশীৰ্বাদ স্বৰূপ। নেচাৰত থকা সেই সেউজ পৃথিৱীখন য'ত সৰু নদীৰ কাষত কভাৰ্ড বনায়, সৰু সৰু জোপোহা বনায় য'ত জীৱ জন্তুৱে গৰমৰ দিনত জিৰণি লয়। বীৰসকলৰ কাহিনীবোৰ যি নেকি আমাক উৎসাহিত কৰে নিজেও কিবা ভাল কাম কৰিবলৈ। এই সকলোবোৰে যেনে থিং অফ বিউটি, আৰু এই সকলোবোৰ থিং অফ বিউটিয়ে উৎসাহ দিছে হেভেনৰ পৰা। এই সকলোবোৰ যেনে থিং অফ বিউটি, আৰু এই সকলোবোৰ থিং অফ বিউটিৰ উৎসহে হৈছে হেভেন, স্বৰ্গ। কবিৰ মানত এয়া এক ব্লেছিং আমাৰ বাবে। চ' that is all for today's poem, A Thing of Beauty by John Keats.